জন্ম আৰু কাশ্মীৰৰ প্ৰাক্তন ৰাজ্যপাল সত্যপাল মালিকে শেহতীয়াভাৱে 2019 চনৰ ফেব্ৰুৱাৰী মাহত পুলৱামাত জম্মু কাশ্মীৰৰ পুলৱামাত চি আৰ পি এফ জোৱানৰ ওপৰত সন্ত্ৰাসবাদীসকলৰ যি বৰ্বৰ আক্ৰমণ হৈছিল এই আক্ৰমণ সন্দৰ্ভত যি বিস্ফোৰক মন্তব্য আগবঢ়াইছে কেন্দ্ৰীয় চৰকাৰখনক বিজেপি চৰকাৰক প্ৰধানমন্ত্ৰী ডাঙৰীয়াকে ধৰি যিদৰে জবাবদিহি কৰিছে আমি লক্ষ্য কৰিছোঁ এই সন্দৰ্ভত কেন্দ্ৰীয় চৰকাৰ প্ৰধানমন্ত্ৰী গৃহ মন্ত্ৰালয় সম্পূৰ্ণ নিমাত আছে আমি অসম তৃণমূল কংগ্ৰেছ দলে দাবী কৰিছোঁ যে পুলৱামা সন্দৰ্ভত সত্যপাল মালিকৰ প্ৰতিটো প্ৰশ্নৰ তেওঁলোকে উত্তৰ দিয়ক আজি কি কাৰণত তাত সন্ত্ৰাসবাদীৰ ভাবুকি থকা সত্ত্বেও জম্মু কাশ্মীৰত সেইখিনি সময়ত 2019 চনত সন্ত্ৰাসবাদীৰ ভাবুকি থকা সত্ত্বেও 72খনকৈ গাড়ী চি আৰ পি এফ জোৱানক কঢ়িয়াবৰ কাৰণে 72খনকৈ গাড়ী তেওঁলোকে কনভয় কৰি আহিবলগীয়া হ'ল সেই সময়ত জম্মু কাশ্মীৰৰ ৰাজ্যপালে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ পৰা তেওঁলোকে এয়াৰক্ৰাফ্ট বিচাৰিছিল কিন্তু কেন্দ্ৰীয় চৰকাৰে এয়াৰক্ৰাফ্ট দিবলৈ অস্বীকাৰ কৰিলে আৰ ডি এক্স লৈ তাত 10 দিন ধৰি জম্মু কাশ্মীৰৰ বিভিন্ন গাঁৱত বিস্ফোৰক লৈ গাড়ী ঘূৰি আছিল সন্ত্ৰাসবাদীৰ কি কাৰণত চোৰাংচোৱাবোৰে গম নাপালে এই সমস্ত উত্তৰে কেন্দ্ৰীয় চৰকাৰে দিয়ক বৰং 2019 চনত ভাৰতবৰ্ষৰ ৰাইজে সন্দেহ কৰিছিল যে এই বিষয়টোক লৈ বিজেপি দলে নিৰ্বাচনী ভোটৰণি পাৰ হ'ব আৰু সেয়াই তেওঁলোকে কৰিলে সেইকাৰণে যে অসম তৃণমূল কংগ্ৰেছে আমি ৰাজ্যজুৰি এটা ছ'চিয়েল মিডিয়াৰ প্ৰচাৰ অভিযান চলাইছোঁ কেন্দ্ৰীয় চৰকাৰে সত্যপাল মালিকৰ প্ৰতিটো প্ৰশ্নৰ উত্তৰ দিয়ক আৰু আমি দাবী কৰিছোঁ যে মহামান্য উচ্চতম ন্যায়ালয়ৰ প্ৰত্যক্ষ তত্বাৱধানত ইয়াৰ এটা নিৰপেক্ষ তদন্ত হওক আৰু ইয়াত যদি কোনোবা দুখীয়া সাব্যস্ত হয় তেওঁক শাস্তি দিয়াৰ ব্যৱস্থা কৰক কাৰণ দেশৰ নিৰাপত্তাৰ লগত কোনো ব্যক্তিয়ে আপোচ কৰিব নোৱাৰে আমি ইয়াৰ তৃণমূল কংগ্ৰেছে দাবী উত্থাপন কৰিছোঁ আজি অসম তৃণমূল কংগ্ৰেছে সামাজিক মাধ্যমৰ যোগেদি আমি এটা ট্ৰেণ্ড চলাইছোঁ যে জম্মু কাশ্মীৰৰ প্ৰাক্তন ৰাজ্যপাল সত্যপাল মালিকদেৱে অলপতে যি এটা বিবৃতি তেখেতে দাঙি ধৰিছে সেইটোৰ ওপৰত এটা তদন্ত বিচাৰি আমি এই ট্ৰেণ্ডটো চলাইছোঁ মালিক ডাঙৰীয়াই যি বিবৃতি দাঙি ধৰিছে এইটো অতি ভয়ানক কথা আমাৰ দেশখনৰ কাৰণে কাৰণ তেখেতে কৈছে যে পুলৱামা কাণ্ডৰ সময়ত তেখেত ৰাজ্যপাল আছিল আৰু সেইখিনি সময়ত চি আৰ পি এফ জোৱানসকলক স্থানান্তৰিত কৰিবৰ কাৰণে 5খনকৈ এয়াৰক্ৰাফ্ট বিচৰা হৈছিল কিন্তু গৃহ মন্ত্ৰালয়ে তাৰ অনুমতি নিদিয়াৰ ফলত এই পুলৱামা কাণ্ড হৈ আমাৰ 40জন জোৱান নিহত হৈছিল গতিকে এইটো বৰ ছিৰিয়াছ কথা সেইকাৰণে কিন্তু দুখৰ বিষয় যদি এই কথাটো সত্য হয় তেতিয়াহ'লে বিজেপিয়ে আমাৰ দেশৰ নিৰাপত্তাৰ লগত তেখেতসকলে নিজৰ ৰাজনৈতিক মুনাফাৰ বাবে আমাৰ দেশৰ নিৰাপত্তা তেখেতসকলে কম্প্ৰমাইজ কৰিছে আৰু আশ্চৰ্যজনক কথা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আজিলৈকে এই বিষয়টোৰ ওপৰত কোনো তেখেতে মন্তব্য কৰা নাইকিয়া কোনো তেখেতে এটা স্পষ্টীকৰণ দিয়া নাইকিয়া আৰু সেইকাৰণে গোটেই সন্দেহটো চাৰিওফালে ঘনীভূত হৈ পৰিছে আৰু সেইকাৰণে আজি আমি এই ছ'চিয়েল মিডিয়াৰ ট্ৰেণ্ডৰ যোগেদি আমি এই গোটেই বিষয়টোৰ ওপৰত এটা উচ্চ পৰ্যায়ৰ চুপ্ৰিম কোৰ্টৰ জাজৰ যোগেদি নাইবা জইণ্ট পাৰ্লিয়ামেণ্টেৰী কমিটিৰ যোগেদি আমি এটা উচ্চ পৰ্যায়ৰ তদন্ত বিচাৰিছোঁ আৰু সকলো ভাৰতবৰ্ষৰ জনগণক এই বিষয়টোৰ ওপৰত তেখেতসকলৰ প্ৰতিবাদ দাঙি ধৰিবৰ কাৰণে আমি আহ্বান জনাম।